হাই, আজি মই বনাবলৈ ওলাইছোঁ পিঠাগুড়ি আৰু পাউডাৰ গাখীৰৰ লালমোহন। আপোনালোকে যদি পিঠাগুড়িৰ পৰা লালমোহন বনাই পোৱা নাই তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব আপোনালোকে নতুন নতুন ভিডিঅ'সমূহ প্ৰথমতে পাবলৈ। এতিয়া যদি আপোনালোকৰ মোৰ চেনেলটো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্টটো কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়া ব'লক আমি লালমোহন বনাওঁগৈ। এতিয়া মই লালমোহন বনাবলৈ একাপ পিঠাগুড়ি লৈছোঁ, একাপ চেনি লৈছোঁ, আধা বাতি পাউডাৰ গাখীৰ লৈছোঁ, কুহুমীয়া আধা গিলাচ পানী লৈছোঁ, একাপ ৰিফাইন লৈছোঁ সৰু কাপেৰে আৰু 2টা ইলাচি লৈছোঁ। আৰু এতিয়া আমি ৰেচিপিটো বনাওঁগৈ ব'লক লালমোহন কেইটা। এতিয়া মই পাউডাৰ গাখীৰখিনি গৰম পানীখিনিত দি দিবলৈ ওলাইছোঁ। গোটেইখিনি নহয়, আধা মই দি দিম, গাখীৰ বনাই ল'ম। আপোনালোকৰ ওচৰত যদি কেঁচা গাখীৰ আছে আপোনালোকে কেঁচা গাখীৰ ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই ইয়াত চেনিখিনি দি দিম। গৰম চচপেনটো পাতি লৈ চেনিখিনি দি দিছোঁ আৰু এই চেনি দিয়া কাপটোৰে মই পানী দি দিম একাপ। এতিয়া মই চেনিখিনি দিয়াৰ পিছত সেই কাপটোৰে একাপ পানী দি দিছোঁ। ইয়াতে মই ইলাচি 2টা দি দিম। আপোনালোকক যে দেখুৱাইছিলোঁ ইলাচি 2টা, চাচনিখিনি যাতে গোন্ধটো ধুনীয়া আহে আৰু মিঠাটো ধুনীয়া হয় সেইটো কাৰণে এবাৰ মই লৰাই দিছোঁ। আৰু এতিয়া মই কম জুইত এয়া উতলিবলৈ দিম যাতে ধুনীয়াকৈ চাচনিখিনি ৰেডি হৈ যায় আমাৰ। ইলাচি 2টা মই দি দিছোঁ। এয়া চাওক, মই ইলাচি 2টা দি দিছোঁ। আকৌ এবাৰ মই লৰাই দিছোঁ যাতে লাগি নধৰে। এতিয়া মই চামুচ এখনেদি লৰাই দিম। এয়া চাওক, মই চেনিখিনি এবাৰ ভালদৰে লৰাই দিছোঁ। এয়া হ'বলৈ এতিয়াও বহুত দেৰি লাগিব। আপোনালোকক মই দেখুৱাম অকণমান দেৰি পিছত চেক কৰাৰ সময়ত। এয়া চাওক, মোৰ চাচনিখিনি হৈ গৈছে। মই এতিয়া আপোনালোকক দেখুৱাম কেনেধৰণে আপোনালোকে গম পাব যে আপোনালোকৰ চাচনিখিনি হৈ গৈছে। চাওক, এনেধৰণে লাগি যায়হে, দেখিছে নহয়। এতিয়া আপোনালোকে এইখিনি নমাই দিব পাৰে, অলপ ঠাণ্ডা হোৱালৈ ৰাখি থ'ব। মই ইয়াত গৰম কৰি থোৱা কেৰাহীটোত পিঠাগুড়িখিনি দি দিবলৈ লৈছোঁ আৰু এইখিনি মই ৰঙা হোৱালৈকে ভাজিম। তাৰপিছত মই ভালদৰে পিঠাগুড়িখিনি দি দিছোঁ কাপটোৰ পৰা উলিয়াই। এয়া মই ভাজি আছোঁ পিঠাগুড়িখিনি। এতিয়া মই পিঠাগুড়িখিনি ৰঙা হোৱালৈকে ভাজিম। মই পিঠাগুড়িখিনি ভাজি লোৱাৰ পিছত অলপ ৰঙা হোৱাৰ পিছত মই কমকৈ গাখীৰখিনি দি পিনি ভালদৰে লৰাই থাকিম। এনেদৰে গোটেইখিনি মই মিলাই ল'ম। পিঠাগুড়িখিনি মই ঠাণ্ডা হোৱাৰ পিছত অলপমান ভালদৰে মঠি লৈছোঁ। ইয়াত মই এতিয়া এচামুচ গৰু ঘিউ দিম আৰু আপোনালোকৰ ওচৰত যদি গৰু ঘিউ নাই ৰিফাইন দি দিলেও হ'ব। আৰু মই আকৌ ভালদৰে মঠি লৈছোঁ। তাৰপিছত মই এতিয়া পাউডাৰ গাখীৰ দি দিম। ইয়াত মই পাউডাৰ গাখীৰ 3 চামুচ দি দিছোঁ। তাৰপিছত মই আকৌ ভালদৰে মঠিম। 15 মিনিটমান মঠিব লাগিব এনেধৰণে। এয়া চাওক, মই ভালদৰে মুঠি দুভাগ কৰি লৈছোঁ যাতে মোৰ বলবোৰ বনাবলৈ লালমোহনৰ জোখটো বনাবলৈ এনেধৰণে সহজ হয়। এয়া চাওক, মই এনেধৰণে জোখকৈ গোল কৰি লৈছোঁ আৰু অলপ গৰু ঘিউ লগাই দিছোঁ যাতে গোলটো ফাটি নাহে আৰু ধুনীয়াকৈ হয় আৰু লাগি নধৰে প্লেটখনত। এয়া চাওক, মই এনেধৰণে এটা বল বনাই লৈছোঁ। এয়া চাওক,
এয়া চাওক মই গোটেইখিনি গোল গোলকৈ জোখৰ কৰি ল'লোঁ লালমোহনৰ জোখত। এটাও ফাট ওলাবলৈ নিদিব, ইয়াত যাতে ফাটবোৰ নোলায়, তেতিয়াহে লালমোহনখিনি বহুত ধুনীয়া হ'ব। তেলত যাতে মেল খাই নাযায় সেইকাৰণে আপোনালোকে ফাট ওলাবলৈ নিদিব। এতিয়া ভাজোঁগৈ ব'লক। এয়া মই কেৰাহীটো গৰম হ'বলৈ দি ৰিফাইনখিনি দি দিছোঁ। এতিয়া মই ৰিফাইনখিনি গৰম হোৱালৈকে ৰৈ দিম। এয়া চাওক মই এতিয়া তেলখিনি গৰম হোৱাৰ পিছত ল' ফ্লেমত এতিয়া দি দিবলৈ ওলাইছোঁ এটা এটাকৈ। এয়া চাওক মোৰ লালমোহনকেইটা বহুত ধুনীয়াকৈ সিজি গৈছে, অকণমানো ফাট নাই চাওক। এতিয়া মই অথনি তৈয়াৰ কৰি থোৱা চাচনিখিনিত দি দিম। ধৰণে এইকেইটাও এনেধৰণে একেধৰণে ভাজি ল'ম। এতিয়া মই গোটেইখিনি একেধৰণে ভাজি ল'ম। চাওক এতিয়া মোৰ লালমোহনখিনি ৰেডি হৈ গ'ল। মই এতিয়া বাতিত ছাৰ্ভ কৰি ল'ম। এয়া চাওক হৈ গ'ল ধুনীয়াকৈ। এয়া চাওক মোৰ লালমোহনকেইটা ৰেডি হৈ গ'ল। এতিয়া মই এটা আপোনালোকক টেষ্ট কৰি দেখুৱাম। ইমান ধুনীয়া হৈছে, কোমলো হৈছে, বহুত ধুনীয়া হৈছে। আপোনালোকে এবাৰ বনাই খাই চাব, আৰু যদি আপোনালোকৰ ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কমেণ্ট কৰিবলৈও নাপাহৰিব। থেংক ইউ।